আমি জনাইছো দ্য মর্নিং শ্বোত আপোনাক উজনি নামনিৰ বান বিভীষিকাৰ খবৰ। এবাৰ বাক্সাৰ খবৰ। বন্ধ হৈ পৰিল বাক্সাৰ সোৱনখাটা নিকাশী সংযোগী পথেৰে যাতায়াত। ভূটান পাহাৰৰ পৰা বৈ অহা দিৰিং নদীৰ পানী বৃদ্ধি হোৱাৰ ফলত পথটোৰে সম্পূৰ্ণৰূপে যাতায়াত বন্ধ হৈ পৰিছে। ফলত ভাৰত ভূটান সীমান্ত অঞ্চলৰ ৰাইজে সন্মুখীন হ'বলগীয়া হৈছে ভীষণ সমস্যাৰ। উল্লেখযোগ্য যে বিগত 4 বছৰ পূৰ্বে পথটোৰ দিৰিং নদীৰ ওপৰত থকা পকী দলংখন বাঢ়নী পানীয়ে ছিঙি পেলোৱাত বিচ্ছিন্ন হৈ পৰিছিল যাতায়াত। পৰৱৰ্তী সময়ত বিটিচি প্ৰশাসনে দলংখন নিৰ্মাণ নকৰাত সমস্যাৰ সন্মুখীন হৈছে সীমান্তবাসী ৰাইজ। বিশেষকৈ সোৱনখাটা অঞ্চলৰ পৰা দৈনিক শ শ ছাত্ৰ ছাত্ৰী আহে নিকাশীলৈ, যাৰ পৰিপ্ৰেক্ষিতত বিদ্যালয় মহাবিদ্যালয়লৈ অহা যোৱা কৰা ছাত্ৰ ছাত্ৰী তথা আন পথচাৰীসকল উভতি যাবলৈ বাধ্য হয়। সোৱনখাটাৰ পৰা মছলপুৰ নিকাশী মছলপুৰ হৈ এইটো যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ গৈছে যোৱাকালিৰে পৰা। দলংটো ভাগিছিলে আজি 5 বছৰ হৈ গ'ল, 18 চনতে ভাগিছিলে। এতিয়ালৈকে কোনো চৰকাৰে কোনো ব্যৱস্থা লোৱা নাই। আজি ৰাতিপুৱা 6 বজাৰ পৰা পূৰা প্ৰবাল সোঁতত পানী বৈ আছে। এতিয়া নদীৰ সিপাৰৰ মানুহ ইপাৰে আহিব পৰা নাই, নিকাশীৰ পৰা সোৱনখাটালৈ আহিব পৰা নাই, সোৱনখাটাৰ পৰা মানুহ নিকাশীলৈকে যাব পৰা নাই।